আপোনালোকে চাই আছে মনিকাস ক্রিয়েশন আৰু মই মনিকাই সকলোকে স্বাগতম জনাইছো আজিৰ নেমু আচাৰৰ ৰেচিপিটোলৈ। মই আজি কেনেকৈ ৰোদত নিদিয়াকৈ আৰু লগতে বনাই খাব পৰাকৈ কাজি নেমুৰ আচাৰ বনাই দেখাম, নিশ্চয় আপোনালোকেও ফলো কৰিব। আৰু যিসকল মোৰ চেনেলত আজি ফাৰ্ষ্ট ভিউ, তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত যিটো বেল আছে এবাৰ টাচ কৰি অল কৰি থব, তেতিয়াহে নটিফিকেশ্যনসমূহ প্ৰথমেই পাই থাকিব। আহক তেনেহ'লে আমি ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। ইয়াত মই দুটা পকা কাজি নেমু লৈছোঁ, কেঁচা জলকীয়া দুটামান, এটুকুৰা আদা বাকলি গুচাই লৈছোঁ, গোটেইকেইটা ধুই শুকুৱাই লৈছোঁ। মন কৰিব যাতে পানী থাকিব নালাগে, আপোনালোকে কাপোৰ দি মচিও ল'ব পাৰে। বাকলি ডাঠকৈ কাটি ল'ব, নহ'লে তিতা হ'ব আচাৰখিনি। যদি আপোনালোকে তিতাকৈ খাব বিচাৰে তেনেহ'লে বাকলি নুগুচাই ডাইৰেক্ট পিচ পিচকৈ কাটি ল'ব। এয়া মই গোটেই বগা অংশখিনি কাটি লৈছোঁ। এতিয়া মই পিচ পিচকৈ কাটি যাম। পিচটো আপোনালোকৰ পচন্দ অনুসৰি কাটিব। নেমুখিনি ৰেডি হৈ গ'ল, আদা আৰু কেঁচা জলকীয়া কেইটাও পিচ পিচকৈ কাটি ল'লোঁ। নেমুখিনিত সৰু চামুচেৰে দুচামুচ নিমখ দি লৈছোঁ, এক চামুচ হালধি পাউডাৰ, লগতে কাটি থোৱা কেঁচা জলকীয়া আৰু আদাৰ পিচকেইটা দি লৈছোঁ। এতিয়া এখন চামুচৰ সহায়ত এয়া ভালদৰে মিক্স কৰি লৈছোঁ। আপোনালোকে হালধি নিদিবও পাৰে, মই অকণমান দি ল'লোঁ। ভালদৰে মিক্স হোৱাত এতিয়া 24 ঘণ্টাৰ বাবে মই এয়া ঢাকি ৰাখিম। আচাৰত দিবৰ কাৰণে ৰেডি কৰিম চফ দুটামান, গোটা ধনিয়া, কালজিৰা, গোটা জিৰা আৰু দুটামান সৰিয়হ। এয়া ৰেডি কৰি ল'ম ভাজিবৰ কাৰণে। একেবাৰে শেষত শুকান জলকীয়াও দুটা দি ল'লোঁ। এখন পেন গৰম কৰি এয়া মছলাখিনি ভালদৰে লৰাই লৰাই এয়া কম জুইত ভাজি আছোঁ।
মছলাখিনি ঠাণ্ডা হোৱাত মিক্সাৰ জাৰ এটাত আধা গুড়ি কৰি লৈছোঁ। ভালদৰে গুড়ি নকৰিলেও হয় আচাৰত দিবৰ কাৰণে। এক চামুচ ৰেড চিলি পাউডাৰ, গৰম কৰি থোৱা আধা কাপ মিঠাতেল লৈছোঁ। আপোনালোকে কেঁচা তেলো দিব পাৰে, কিন্তু গৰম তেলটো দিলে লগে লগেই আপোনালোকে খাব পাৰিব। এতিয়া আচাৰ ভৰাবলৈ এটা গ্লাছৰ কণ্টেইনাৰ লৈছোঁ। আচাৰ ব্যৱহাৰ কৰা কণ্টেইনাৰটো যাতে শুকান হৈ থাকিব লাগে, তেতিয়াহে আচাৰখিনি বহুত দিনলৈ ভালকৈ থাকে। মোৰ এই আচাৰৰ ৰেচিপিটো কেনে পালে এটা কমেণ্ট কৰি শেষত জনাবলৈ নাপাহৰিব। ধন্যবাদ।